এনি নলেজলৈ সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট ফ্ৰীডম মুভমেণ্ট ইন ইণ্ডিয়াৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট মাল্টিপল চইচ কুৱেশ্যনছ আলোচনা কৰিম। ভিডিঅ'টো APSC প্ৰিলিমিনাৰী এক্সামৰ লগতে অন্যান্য বিভিন্ন জব ৰিলেটেড এক্সামবিলাকৰ কাৰণে হেল্পফুল হ'ব। ইয়াত আমি 1857 চনৰ চিপাহী বিদ্ৰোহৰ পৰা 1942ৰ ভাৰত ত্যাগ আন্দোলনলৈকে যিমানখিনি টপিকছ আছে প্ৰায়খিনি কভাৰ কৰিবলৈ চেষ্টা কৰিম। 1857 চনৰ চিপাহী মিউটিনি and revolt throughout the northern India যিটোক কনসিডাৰ কৰা হয় as the first milestone in opposition to British rule. অন্যান্য এক্সট্ৰিমিষ্ট লিডাৰ লাইক বাল গংগাধৰ তিলক অফ মহাৰাষ্ট্ৰ, বিপিন চন্দ্ৰ পাল অফ বেংগল and লালা ৰাজপথ ৰায় of Punjab launched the idea of the contribution of the masses in the national movement. এওঁলোকে স্বদেশী মুভমেণ্টত লিড লৈছিলে। ইয়াৰ পিছত নেতাজী সুভাষ চন্দ্ৰ বোস আৰু ইণ্ডিয়ান নেশ্যনেল আৰ্মিয়ে ফ্ৰীডম ষ্ট্ৰাগলত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। কিন্তু মহাত্মা গান্ধীৰ এণ্ট্ৰিয়ে এই নেশ্যনেল মুভমেণ্টটোক এটা বিশেষ নেতৃত্ব প্ৰদান কৰিছিল। তেখেতৰ নন ভাইলেণ্ট আৰু নন কোঅপাৰেশ্যন মেথড অৰ্থাৎ অহিংসা নীতিয়ে ইণ্ডিয়াক ব্ৰিটিছ শাসনৰ পৰা স্বাধীন কৰিবলৈ সক্ষম হৈছিল। এণ্ড ফাইনেলি উই গট ইণ্ডিপেণ্ডেঞ্চ ইন 15th August 1947। এতিয়া আমি কুৱেশ্যনছখিনিলৈ আহিছোঁ। ইয়াতে কিছুমান ইম্পৰ্টেণ্ট ডেটছ আছে, ডেটছবিলাকৰ লগত ঘটা ঘটনাবিলাকো আমি মনত ৰাখিব লাগিব। 1915ত মহাত্মা গান্ধীয়ে ৰিটাৰ্ণ হৈছিলে ফ্ৰম চাউথ আফ্ৰিকা টু ইণ্ডিয়া। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটোলৈ আহিছোঁ। World War I was known as the First World War or the Great War was a global war originating in Europe that lasted also known as the First World War কেতিয়াৰ পৰা কেতিয়ালৈ হৈছিলে? এইটো অপশ্যন এ কাৰেক্ট এনচাৰ হ'ব 1914 to 1918। 28 জুলাই 1914 পৰা 11 নৱেম্বৰ 1918লৈকে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ হৈছিলে, প্ৰথম বিশ্বযুদ্ধ। ইয়াতে মিত্ৰ শক্তিত আছিল ব্ৰিটেইন, আমেৰিকা আৰু ফ্ৰান্স, আৰু তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে যদি ভাৰতীয় জাতীয়তাবাদীসকলে বিশ্বযুদ্ধত মিত্ৰ শক্তি অৰ্থাৎ তেওঁলোকক সমৰ্থন জনায় তেনেহ'লে যুদ্ধৰ শেষত ভাৰতক স্বাধীনতা প্ৰদান কৰা হ'ব। আৰু ভাৰতৰ জাতীয়তাবাদীসকলে স্বাধীনতা লাভৰ আশাত প্ৰথম বিশ্বযুদ্ধত মিত্ৰশক্তিলৈ নৈতিক সমৰ্থন আগবঢ়াইছিল। কিন্তু 1918ত যেতিয়া বিশ্বযুদ্ধত মিত্ৰশক্তি জয়যুক্ত হৈছিলে তেতিয়া তেওঁলোকৰ যিটো ঔপনিৱেশিক শাসন আছিলে সেইটো ওৰ পেলোৱাত আগ্ৰহ নেদেখুৱালে, ফলত এই জাতীয়তাবাদীসকলৰ যিটো মোহাভংগ ঘটিল আৰু জাতীয়তাবাদী চেতনাই উত্থান ঘটিবলৈ ধৰিলে। ইয়াৰ পিছত বিভিন্ন ধৰণৰ মুভমেণ্ট আৰম্ভ হয় ইণ্ডিয়াত। ইয়াৰ পিছৰ কুৱেশ্যনটোলৈ আহিছোঁ। হাউ মেনি কাণ্ট্ৰিজ ৱেৰ ইনভলভ ইন ৱৰ্ল্ড ৱাৰ I? প্ৰথম বিশ্বযুদ্ধত কিমানখন দেশে অংশগ্ৰহণ কৰিছিল? ইয়াতে অপশ্যন চি 32 কাৰেক্ট এনচাৰ হ'ব। ইয়াত মেইনলি দুটা পক্ষ আছিলে। প্ৰথমটো আছিলে এলাইজ ইনক্লুড ব্ৰিটেইন, ফ্ৰান্স, ৰাছিয়া এণ্ড US। ইয়াতে যিটো ব্ৰিটেইন, ফ্ৰান্স আৰু ৰাছিয়া এই তিনিখনক ট্ৰিপল এণ্টেড বুলি কোৱা হয়, আৰু ইয়াৰ এগেইনষ্টত আছিল চেণ্ট্ৰেল পাৱাৰ্ছ হুইচ ইনক্লুড জাৰ্মানী, অষ্ট্ৰিয়া হাংগাৰ, আটম এম্পায়াৰ আৰু বুলগেৰিয়া। আৰু ইয়াতে যিটো জাৰ্মানী, অষ্ট্ৰিয়া হাংগাৰ আৰু ইটালী আছিলে এই তিনিটাক ট্ৰিপল এলায়েন্স বুলি কোৱা হয়। ট্ৰিপল এলায়েন্স এগেইনষ্টত আছিলে ট্ৰিপল এণ্টেড, আৰু টোটেল কাণ্ট্ৰি আছিলে 32 অংশগ্ৰহণ কৰিছিল। নেক্সট থাৰ্ড কুৱেশ্যনটোলৈ আহিছোঁ। হুৱেন ৱাজ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ফৰ্ম? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কেতিয়া ফৰ্ম হৈছিলে? সেইটো 1885 ডিচেম্বৰত। অপশ্যন এ ইয়াতে কাৰেক্ট এনচাৰ হ'ব। 1906ত মুছলিম লীগ গঠন হৈছিলে। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 4টোলৈ আহিছোঁ। এইটো দিয়া আছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ ফৰ্ম বাই হুম? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কোনে ফৰ্ম কৰিছিলে? এইটো অপশ্যন বি কাৰেক্ট এনচাৰ হ'ব A.O. হিউম, অৰ্থাৎ এলেন অক্টেভিয়ান হিউম। ইয়াৰ ফুল নাম এলেন অক্টেভিয়ান হিউম। মনত ৰাখিব, এইটো কুৱেশ্যন প্ৰায় এক্সামত আহিয়ে থাকে। নেক্সট 5 নম্বৰ কুৱেশ্যনটো দিয়া আছে। আৰ্লিয়াৰ নেম অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অল্ড নেম অৰ্থাৎ পুৰণি নামটো কি আছিলে? ইণ্ডিয়ান নেশ্যনেল ইউনিয়ন। চ' অপশ্যন এটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 6টো দিয়া আছে। দ্য ফাৰ্ষ্ট ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ হেল্ড ইন? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ গঠন হৈছিলে 1885ত, আৰু ইয়াৰ প্ৰথম ছেশ্যন ক'ত হৈছিলে? এইটো বম্বে। চ' ইয়াতে ডাইৰেক্টলি অপশ্যনবিলাক দিয়া নাই, এনচাৰটো দি দিছোঁ। গোকুল দাস তেজপাল সংস্কৃত কলেজ, বম্বে, ফ্ৰম 28 to 31 ডিচেম্বৰ 1885। নেক্সট কুৱেশ্যন। প্ৰেচিডেণ্ট অফ ফাৰ্ষ্ট ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছটো ফৰ্ম কৰিছিলে A.O. হিউমে, আৰু ইয়াৰ প্ৰথম প্ৰেচিডেণ্ট কোন আছিলে? W.C. বেনাৰ্জী। W.C. বেনাৰ্জী প্ৰথম
প্ৰেচিডেণ্ট আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিটো ফাৰ্ষ্ট সেশন হৈছিলে সেই ফাৰ্ষ্ট সেশনত ডব্লিউ.চি. বেনাৰ্জীৰ ফুল নামটো হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী আৰু যিটো দাদাভাই নৌৰোজী আছিলে ছেকেণ্ড সেশনৰ আৰু থাৰ্ড সেশনত আছিলে প্ৰেচিডেণ্ট বদৰুদ্দিন তৈয়বজী আৰু ফ'ৰ্থ সেশনত আছিলে জৰ্জ হিউল নেক্সট 8 নম্বৰ কুৱেশ্যনটো লাইছো ফাৰ্ষ্ট সেক্ৰেটাৰী অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ প্ৰথম সেক্ৰেটাৰী কোন আছিলে এইটো A.O. হিউম এলান অক্টেভিয়ান হিউম অপশ্যন বি কাৰেক্ট আনসাৰ হ'ব নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট মুছলিম প্ৰেচিডেণ্ট অফ নেশ্যনেল কংগ্ৰেছৰ ফাৰ্ষ্ট মুছলিম প্ৰেচিডেণ্ট কোন আছিলে এইটো বদৰুদ্দিন তৈয়বজী চ' অপশ্যন চি টো ইয়াতে কাৰেক্ট আনসাৰ হ'ব নেক্সট কুৱেশ্যন নম্বৰ 10 The famous Lucknow Pact was signed between the Indian National Congress and Muslim League in যেটো Lucknow Pact হৈছিলে এটো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু মুছলিম লীগে কোন চনত সাইন কৰিছিলে এটো 1916 ত সো অপশ্যন ডি টো ইয়াতে কাৰেক্ট আনসাৰ হ'ব নেক্সট কুৱেশ্যন the number of delegates who attend the first session of Indian National Congress held in Bombay in 1885 was ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যেটো ফাৰ্ষ্ট সেশন হৈছিলে তাত টোটাল ডেলিগেটস কিমান আছিলে 72 আৰু ফাৰ্ষ্ট সেশনটো কোড হৈছিলে তাৰ প্ৰেচিডেন্ট কোন আছিলে এইবিলাক মনত ৰাখিব নেক্সট কুৱেশ্যন হু এড্ৰেছড গান্ধীজি এজ দ্য ফাদাৰ অফ নেশ্যন ফৰ দ্য ফাৰ্ষ্ট টাইমৰ কাৰণে গান্ধীজিক ফাদাৰ অফ নেশ্যন হিচাপে কোনে এড্ৰেছ কৰিছিলে এটো সুভাষ চন্দ্ৰ বোস সো অপশ্যন এ ইয়াতে কাৰেক্ট আনসাৰ হ'ব নেতাজী সুভাষ চন্দ্ৰ বোস নেক্সট 13 নম্বৰ কুৱেশ্যনটো লৈছো when was muslim league formed muslim league কেতিয়া ফৰ্ম হৈছিলে এটো 1906 ত 30 ডিসেম্বৰ 1906 next question who was the first president the muslim league muslim leagueৰ first president কোন আছিল এটো আগা খান so option a ইয়াতে correct answer হ'ব next question 15 number to দিয়া আছে who drafted the constitution of muslim league the green book মুছলিম লীগৰ যিখন কনস্টিটিউশন দা গ্ৰীণ বুক এইখন কোনে ড্ৰাফট কৰিছিলে এটো মোহাম্মদ আলী জিন্নাই সো অপশ্যন বি ইয়াতে কাৰেক্ট আনসাৰ হ'ব নেক্সট 16 নম্বৰটো দিয়া আছে হু এমং দা ফলোইং ওয়াজ দা প্ৰেসিডেন্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কন্টিনিউয়াছলি ফৰ 6 ইয়াৰ্স কোনে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেসিডেন্ট আছিলে এটো আবুল কালাম আজাদ মৌলানা আবুল কালাম আজাদ অপশ্যন সি কাৰেক্ট আনসাৰ হয় তেখেতে কন্টিনিউয়াছলি 6 ইয়াৰ্স ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেসিডেন্ট আছিলে আৰু তেও ইয়ং আছিলে নেক্সট কোৱেশ্চনটো দিয়া আছে এটো হু এমং দা ফলোইং ওয়াজ দা ইয়ংগেষ্ট প্ৰেসিডেন্ট পারসন বিকাম দা প্ৰেসিডেন্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এটো অপশ্যন সি মৌলানা আবুল কালাম আজাদ নেক্সট 18 নম্বৰ কোৱেশ্চনটো লৈছো এটো আছে হু ওয়াজ দা ভাইসরয় অফ ব্রিটিশ ইন্ডিয়া এট দা টাইম অফ ফার্স্ট সেশন অফ কংগ্ৰেছ যেটা ফার্স্ট সেশন অফ কংগ্ৰেছ মুম্বাইত অনুষ্ঠিত হৈছিল তাত কিমানজন ডেলিগেটস আছিল আৰু সেই সময়ত ভাইসরয় কোন আছিলে এইটো ইয়াতে হুদিছে সো অপশ্যন বি ইয়াতে লর্ড ডাফরিন আছিল কারেক্ট আনসার হ'ব ফার্স্ট সেশন ওয়াজ হেল্ড ইন মুম্বাই 18 to 31st of December 1885 আৰু সেই সময়ত ভাইসরয় আছিল লর্ড ডাফরিন নেক্সট 19 নম্বৰটো দিয়া আছে who was elected as president of Khilafat conference meet at Delhi in 1919 যেটো খিলাফত কনফারেন্স হৈছিল এটা খিলাফত মুভমেন্ট স্টার্ট হৈছিল 1919 ৰ পৰা আৰু তাত যেটো কনফারেন্স হৈছিল দিল্লীত 1990 সনত 1919 ত কোন প্ৰেসিডেন্ট আছিল এটো অপশ্যন এ মহাত্মা গান্ধী কাৰেক্ট আনসাৰ হ'ব on 23rd November 1919 the first Khilafat conference meet at Delhi প্ৰেসিডেন্ট সিলেক্ট হৈছিল মহাত্মা গান্ধী খিলাফত মুভমেন্ট বা কেলিফেট মুভমেন্টক ইণ্ডিয়ান মুছলিম মুভমেন্ট হিচাপেও জনা যায় আৰু এটো 1919 ৰ পৰা 1924 লৈকে চলিছিল এই যেটো মুভমেন্ট খিলাফত মুভমেন্ট আৰু ইয়াৰ মূল কাৰণটো আছিল যেতিয়া প্ৰথম বিশ্বযুদ্ধ তুৰ্কীসকল পৰাজয় হয় তেতিয়া খলিফাসকলৰ গুৰুত্ব কমি গৈছিল আৰু সেইভাবে ইছলামৰ যিবিলাক আধ্যাত্মিক গুৰু অৰ্থাৎ খলিফা পুনৰ আগৰ যেটো মৰ্যাদা আছিল সেই মৰ্যাদালৈ ঘূৰাই আনিবৰ কাৰণে চৌকত আলী আৰু মোহাম্মদ আলীৰ নেতৃত্বত খিলাফত সমিতি গঠন হৈছিল আৰু গান্ধীজীয়ে ৰাষ্ট্ৰীয় স্বাৰ্থত ভাৰতীয় হিন্দু মুছলিমক ঐক্যবদ্ধ কৰিবলৈ এটো সুযোগ হিচাপে গ্ৰহণ কৰিছিল আৰু এই খিলাফত আন্দোলনলৈ তেখেতে মুকলি সমৰ্থন আগবঢ়াইছিল
Question number 20 দিয়া আছে in which session of the Indian National Congress split into two parts moderates আৰু extremists Indian National Congress Surat sessionৰ পিছত দুটা পাৰ্টত সেপাৰেট হৈ গৈছিল কিছুমান এক্সট্ৰিমিষ্ট লিডাৰ ওলাইছিল আৰু কিছুমান আছিল মডাৰেট সো দুটা পাৰ্ট হৈছিল এটো হৈছিল সুৰাট সেশন আৰু সুৰাট সেশন হৈছিল 1907 ত আৰু সেই সেশনত প্ৰেসিডেন্ট কোন আছিল হেটো আপোনালোকে কমেন্ট কৰি জনাব 21 নম্বৰ কোৱেশ্চনটো দিয়া আছে Who was the first Indian ruler to join the subsidiary alliance? Subsidiary alliance ot join kora prothom Indian ruler kon asile etu the Nizam of Hyderabad option B yate correct answer hobo Next 22 number 2 the partition of Bengal was announced by Lord Curzon in 1905 Next India's capital was shifted from Kolkata to Delhi in 1911 Question number 24 to dia ase Who was the perpetrator of Jallianwala Bagh massacre on 13th of April 1919 at Jallianwala Bagh in Amritsar, Punjab? It is General Dyer hoy. Perpetrator mane here meaning to say a person who carries out a harmful or illegal or immoral act. 19 April 1919 ত অমৃতসৰৰ জালিয়ানৱালা বাগত এখন জনসভা অনুষ্ঠিত হৈছিল সেই ঠাইখিনিৰ চাৰিওফালে ওখ দেৱাল আছিল আৰু তাত প্ৰৱেশ কৰিবলৈ মাত্ৰ এটা সৰু পথ আছিল আৰু তেতিয়া তদানীন্তন নিৰাপত্তাৰ বিষয় আছিল জেনেৰেল ডায়াৰ আৰু তেওঁ সভাখন অনুষ্ঠিত হওঁতে কোনো ধৰণৰ বাধা প্ৰদান কৰা নাছিল কিন্তু সভাখন অনুষ্ঠিত হৈ থাকোতে হঠাতে তেওঁলোকৰ ওপৰত এই জেনেৰেল ডায়াৰে গুলি চালনাৰ নিৰ্দেশ দিছিল আৰু ইয়াৰ ফলত শ লোকে মৃত্যুবৰণ কৰিছিল আৰু আহত হৈছিল আৰু এই হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে ব্ৰিটিছ চৰকাৰে প্ৰদান কৰা নাইট উপাধি পৰিত্যাগ কৰিছিল সো ইয়াৰ পৰা হেতু কোৱেশ্চন হ'ব পাৰে যে জালিয়ানৱালা বাগ মেছেকাৰ বা জালিয়ানৱালা বাগৰ হত্যাকাণ্ড ক'ত অনুষ্ঠিত হৈছিল এটো অমৃতসৰ পাঞ্জাব হ'ব কিমান চনত হৈছিল বা কিমান তাৰিখে হৈছিল এটো 13th of April 1919 ত আৰু তাৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে ব্ৰিটিছ চৰকাৰে প্ৰদান কৰা কি উপাধি পৰিত্যাগ কৰিছিল এটো হৈছে নাইট উপাধি পৰিত্যাগ কৰিছিল ইয়াৰ পিছত 25 নম্বৰ কোৱেশ্চনটো লাইছো ইন ইন্ডিয়া the home rule movement was started by Annie Besant and Bal Gangadhar Tilak এই মুভমেন্টৰ lasted around 2 years 1916 ৰ পৰা 1918 লৈকে এই মুভমেন্টটো চলিছিল আৰু 1921 ত এই অল ইন্ডিয়া যেটো হোম ৰুল মুভমেন্ট আছিল বা লীগ আছিল আৰু সেই লীগৰ নেমটো চেঞ্জ হৈছিল আৰু তাৰ নামটো হৈছিল স্বৰাজ্য সভা অল ইন্ডিয়া হোম ৰুল লীগ নামটো চেঞ্জ হৈছিল 1921 ত আৰু তাৰ নেক্সট যেটো নাম দিছিল নিউ নেম আছিল স্বৰাজ্য সভা এটো মনত ৰাখিব 26 নম্বৰ কোৱেশ্চনটো দিয়া আছে Khilafat movement 1919 to 1920 the movement of Indian Muslims was led by Muhammad Ali and Shaukat Ali এটো অলৰেডি কলৈ যেটো Khilafat movement হৈছিল খলিফা সকলে তুৰ্কীত যেতিয়া ফাৰ্স্ট ওয়াৰ্ল্ড ওয়াৰ হৈছিল ওয়াৰ্ল্ড ওয়াৰত পৰাজয় বৰণ কৰাৰ পিছত খলিফা সকলৰ যেটো এটা ষ্টেটাছ আছিল হেতু কমি গৈছিল আৰু তাৰ পুনৰ আগৰ অৱস্থালৈকে অনাৰ বাবে মোহাম্মদ আলী আৰু শৌকত আলীয়ে এই খিলাফত মুভমেন্টৰ জন্ম দিছিল বা নেতৃত্ব প্ৰদান কৰিছিল ইয়াৰ পিছৰ কোৱেশ্চনটো লাইছো 27 নম্বৰটো দিয়া আছে why did Gandhiji call of the non cooperation movement why did Gandhiji call of the non cooperation movement on the account of the violence in Chori Chaura which caused the death of 22 policemen অর্থাৎ Chori Chaurat এটা হিংসাত্মক ঘটনা সংঘটিত হৈছিল তাত পুলিশে উপদ্ৰৱ কৰাৰ ফলত পুলিশৰ ওপৰতো প্ৰতিবাদকাৰীসকলে আক্ৰমণ কৰিছিল আৰু 22 পুলিচমেনক হত্যা কৰা হৈছিল তাৰ পিছত মহাত্মা গান্ধীয়ে কল অফ কৰিছিল যেটো নন কোঅপাৰেশন মুভমেন্ট আছিল হেতু ইয়াৰ পিছৰ কোৱেশ্চন লাইছো ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ RSS was founded in RSS কেতিয়া ফাউন্ড কৰা হৈছিল 27 September 1925 আৰু ইয়াৰ ফাউন্ডাৰ আছিল কেশৱ বলিৰাম হেডগুৱেৰ এ doctor in the city of Nagpur question number 32 দিয়া আছে Simon Commission the British government appointed a commission to formulate further constitutional reforms for Indian under Sir John Simon in কিমান চনত এটো November 1927 ত
Simon Commission was established by the Government of India Act 1919. এইটো কোৱেশ্চন আহিব পাৰে যে কোনখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়ান এক্টৰ জৰিয়তে সাইমন কমিশ্যনটো প্ৰস্তুত কৰা হৈছিল এটা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট তিনিখন আছে তাৰ ভিতৰত 1919 1935 এইবিলাক মনত ৰাখিব এই 1919 ৰ জৰিয়তে সাইমন কমিশ্যনটো ইষ্টাবলিছ কৰা হৈছিল আৰু 1928 চনত ছাৰ জন সাইমনৰ নেতৃত্বত এখন 7জনীয়া আয়োগ ভাৰতত পদাৰ্পণ কৰে কিন্তু সেই যি 7জন সদস্য আছিল তাত এজনো ভাৰতীয় নাছিল আৰু সেইকাৰণে কংগ্ৰেছে এই আয়োগৰ বিৰোধিতা কৰি সাইমন গোবেক ধ্বনিৰে প্ৰতিবাদ কৰিছিল নেক্সট কোৱেশ্চন লৈ আহিছো the first round table conference was held in প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স কেতিয়া অনুষ্ঠিত হৈছিল এইটো লণ্ডনত হৈছিল নৱেম্বৰ 1930 আইন অমান্য আন্দোলন চলি থকাৰ কাৰণে এই ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্সত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে অংশগ্ৰহণ কৰা নাছিল অৰ্থাৎ বৰ্জন কৰিছিল ইয়াৰ পিছত 5th মাৰ্চ 1931 ত গান্ধী আৰউইনৰ চুক্তি হয় এইটো কোৱেশ্চন আহিব পাৰে যে গান্ধী আৰউইন চুক্তি কিমান চনত হৈছিল এইটো 5th মাৰ্চ 1931 ত গান্ধী আৰউইন চুক্তি হয় এই চুক্তি মতে তাত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিল তাৰ ভিতৰত এটা আছিল যে যিবিলাক মানে নিৰ্দোষী জনসাধাৰণক কাৰাবন্দী কৰিছিল সেইবিলাকক মুক্তি কৰি দিব লাগিব লগতে যিবিলাক অসংগ্ৰহিত জৰিমনা আছিল জৰিমনাবিলাক মাফ কৰিব লাগিব তাৰ পিছতে সাগৰৰ পাৰৰ যিবিলাক লোক আছিল তেওঁলোকক সল্ট অৰ্থাৎ নিমখ প্ৰস্তুত কৰাত কোনো ধৰণৰ বাধা প্ৰদান কৰিব নোৱাৰিব আৰু ইয়াৰ প্ৰতিশ্ৰুতি স্বৰূপে কংগ্ৰেছেও আইন অমান্য আন্দোলন যিবিলাক কাৰ্যসূচী আছিল সেই কাৰ্যসূচীবিলাক প্ৰত্যাহাৰ কৰিছিল আৰু ইয়াৰ পিছত যেতিয়া সেকেন্ড ৰাউণ্ড টেবল কনফাৰেন্স হয় তেতিয়া তাত মহাত্মা গান্ধীয়ে অংশগ্ৰহণ কৰিছিল নেক্সট কোৱেশ্চনটো দিয়া আছে দ্য ৰাউণ্ড টেবল কনফাৰেন্স ৱাজ হেল্ড ইন সেকেন্ড ৰাউণ্ড টেবল কনফাৰেন্স এইটো লণ্ডনত হৈছিল ফ্ৰম 7 ছেপ্টেম্বৰ 1931 টু 1 ডিচেম্বৰ 1931 with the participation of Gandhi and the Indian National Congress প্ৰথমটো যেটো বৰ্জন কৰিছিল আইন অমান্য আন্দোলনৰ কাৰণে সেকেন্ডটোত এই যেটো গান্ধী আৰউইনৰ চুক্তি হল সেই চুক্তি মৰ্মে কিছুমান সিদ্ধান্ত লয় আৰু সেইভাবে সেকেন্ড ৰাউণ্ড টেবল কনফাৰেন্সত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ তেওঁলোকৰ লগত বহিছিল নেক্সট 33 নম্বৰ কোৱেশ্চনটো লৈ আহিছো এটো দিয়া আছে কুইট ইণ্ডিয়া মুভমেন্ট আৰু ইয়াক আগষ্ট মুভমেন্ট হিচাপে জনা যায় গান্ধী লঞ্চ হিজ থাৰ্ড মেজৰ মুভমেন্টছ against British rule in কেতিয়া এটো হ'ব আগষ্ট 8 আগষ্ট 1942 at the All India Congress Committee session in Bombay এই যেটো কুইট ইণ্ডিয়া মুভমেন্ট অৰ্থাৎ ভাৰত ত্যাগ আন্দোলন আছিল এটো আগষ্ট মুভমেন্ট হিচাপে জনা যায় নেক্সট কোৱেশ্চন 34 নম্বৰটো দিয়া আছে ক্ৰিপছ মিছন was attempted by British government headed by Sir Stafford Cripps in 1942 ক্ৰিপছ মিছন এইবিলাক মনত ৰাখিবলগীয়া ইয়াৰ পিছত 35 নম্বৰটো দিয়া আছে who said Indian National Congress represents only microscopic minorities Indian National Congress represents only microscopic minorities এইটো কোনে কৈছিল এইটো লৰ্ড ডাফৰিনে কৈছিল নেক্সট 36 নম্বৰটো দিয়া আছে who said Indian National Congress is a begging institute এইবিলাক তাৰ মনত ৰাখিব ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইজ এ বেগিং ইনষ্টিটিউট বুলি কোনে কৈছিল এইটো অৰবিন্দ ঘোষে কৈছিল ইয়াৰ ওপৰত টাৰ্মটো আছিল যে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৰিপ্ৰেজেন্টছ অনলি মাইক্ৰস্কোপিক মাইনৰিটিজ এটো লৰ্ড ডাফৰিনে কৈছিল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইজ এ বেগিং ইনষ্টিটিউট কৈছিল অৰবিন্দ ঘোষ ইয়াৰ পিছত 37 নম্বৰটো দিয়া আছে what was the time period of moderate phase in Indian National Congress moderate phase আৰু এটা আছে extremist phase moderate phase টো হৈছে ষ্টাৰ্টিংৰ ফালে আছিল অৰ্থাৎ 1885 ত যেটো কংগ্ৰেছ জন্ম হৈছিল তাৰ পৰা 1905 লৈকে এইখিনি moderate phase হিচাপে কোৱা হয় আৰু moderate phase আৰু এই ফেজটোত মেইনলি ডিমাণ্ডবোৰ আছিল পিটিশন বা প্ৰেয়াৰ্স প্ৰটেষ্ট কৰিছিল যেনেকৈ ধৰক হাংগাৰ ষ্ট্ৰাইক তেনেকুৱা ধৰণৰ মানে প্ৰটেষ্টবিলাক অলপ ইমান কঠোৰ নাছিল আৰু মডাৰেট লিডাৰবিলাক আছিল দাদাভাই নওৰোজী A.O. হিউম ইয়াৰ পিছতে বদৰুদ্দিন তৈয়বজী W.C. বেনাৰ্জী গোপাল কৃষ্ণ গোখলে ইয়াৰ পিছতে ৰাজবিহাৰী বোস তেওঁলোক আছিল ইয়াৰ পৰা তেনেকুৱা ধৰণৰ কোৱেশ্চন হ'ব পাৰে যে তলত দিয়াবিলাকৰ ভিতৰত কোনজন মডাৰেট
লিডাৰ নহয় বা কোনজন এক্সট্ৰিমিষ্ট হয় তেনেকুৱা ধৰণে বাছিব দিব পাৰে সেইকাৰণে নামবিলাক মনত ৰাখিব ইয়াৰ পিছত কুৱেশ্যনটো দিছে দ্য ড্ৰেইন থিয়ৰী ৱাজ পপুলাৰাইজ বাই ড্ৰেইন থিয়ৰীটো কোনে পপুলাৰাইজ কৰিছিলে এইটো দাদাভাই নৌৰোজী নেক্সট হোৱাট ৱাজ দ্য টাইম পিৰিয়ড অফ এক্সট্ৰিমিষ্ট ফেজ ইন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এক্সট্ৰিমিষ্ট ফেজ এই মডাৰেট ফেজৰ পিছত ষ্টাৰ্ট হৈছিলে অৰ্থাৎ 1905 পৰা 1919 ভিতৰত আৰু এইখিনি সময়ৰ ভিতৰত যিখিনি এক্সট্ৰিমিষ্ট লিডাৰ আছিলে সেই লিডাৰসকলৰ নামবিলাক মনত ৰাখিব মেইনলি আমি যিটো লাল বাল পাল হিচাপে জানো এইকেইজন হৈছে লালা ৰাজপথ ৰায় বাল গংগাধৰ তিলক আৰু বিপিন চন্দ্ৰ পাল তেওঁলোক প্ৰধান আছিলে ইয়াৰ উপৰি আছিলে অৰবিন্দ ঘোষ এওঁলোক আছিলে এক্সট্ৰিমিষ্ট লিডাৰ আৰু তেওঁলোকৰ ডিমাণ্ড আছিলে যে কমপ্লিট ইণ্ডিপেণ্ডেন্স নেক্সট কুৱেশ্যন নম্বৰ 42 লৈ আহিছোঁ 42 দিয়া আছে ইন হুইচ ইয়াৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ স্প্লিট ইনটু টু গ্ৰুপছ এইটো চুৰাট ছেছন 1907ত দুটা এক্সট্ৰিমিষ্ট আৰু মডাৰেট ফেজ অৰ্থাৎ মডাৰেট হিচাপত ছেপাৰেট হৈছিলে ইয়াৰ পিছত 41 নম্বৰটো দিয়া আছে লৰ্ড কাৰ্জন ডিভাইডেড প্ৰভিন্স অফ বেংগল ইনটু হুইচ পাৰ্ট লৰ্ড কাৰ্জনে বেংগলক দুটা পাৰ্টত বিভক্ত কৰি দিছিলে তাত শাসনভাৰ চলোৱাত ইজি হ'বৰ কাৰণে আৰু সেই পাৰ্ট দুটা আছে এটা আছে ইষ্টাৰ্ণ বেংগল যেটো বৰ্তমান বাংলাদেশ হিচাপে জনা যায় পূৰ্ববংগ আৰু অসম হিচাপে দুটা পাৰ্টত ডিভাইড কৰি দিছিলে আৰু লৰ্ড কাৰ্জনে ফলো কৰিছিলে ডিভাইড এণ্ড ৰুল পলিচিটো ফৰ পাৰ্টিশন বেংগল নেক্সট কুৱেশ্যন পাৰ্টিশন অফ বেংগল কাম ইনটু ইফেক্ট অন হুইচ ডেট এইটো ইফেক্ট হৈছিলে অক্টোবৰ 16 1905ত নেক্সট 43 নম্বৰ কুৱেশ্যনটো দিয়া আছে in 1923 by whom Swaraj Party was formed Swaraj Party 1923 চনত কাৰ দ্বাৰা ফৰ্ম কৰা হৈছিলে এইটো মতিলাল নেহেৰু আৰু চিত্তৰঞ্জন দাস CR দাস সো অপচন এ ইয়াতে কাৰেক্ট আনসাৰ হ'ব মতিলাল নেহেৰু এণ্ড CR দাস চিত্তৰঞ্জন দাস আৰু the Swaraj Party was formed on 1st January 1923 1st January ডেটটো আহিব পাৰে January 1923 মতিলাল নেহেৰু আৰু চিত্তৰঞ্জন দাসে ফৰ্ম কৰিছিলে ইয়াৰ পিছৰ কুৱেশ্যনটো লৈছো এইখিনি আসাম ৰিলেটেড কুৱেশ্যন হয় APSC যেটো আসামৰ ওপৰত বেছ কৰি 30 পৰা 35% কুৱেশ্যন আহিব সো আমি অসমৰ ওপৰতো কিছুমান কুৱেশ্যন চাব লাগিব ইয়াৰ পিছৰ পাৰ্টত মই গোটেইখিনি কুৱেশ্যন আসাম বেছ আগবঢ়াম ভিডিওটো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইয়াতে 44 নম্বৰ কুৱেশ্যনটো আছে হুইচ ইনসিডেন্ট ইজ অলসো known as Assam Jallianwala Bagh incident অসমৰ জালিয়ানাৱালা বাগ ইনসিডেন্ট বুলি কোনটো ইনসিডেন্টক কোৱা হয় এটো পথৰিঘাট ফায়াৰিং পথৰিঘাটত যেটো গুলিচালনা হৈছিল হেতু অসমৰ জালিয়ানাৱালা বাগৰ ঘটনা হিচাপে অভিহিত কৰা হয় ইয়াৰ পিছত 45 নম্বৰটো দিয়া আছে হু was the first Assamese martyr of Quit India movement 1942 1942 ৰ যেটো ভাৰত ত্যাগ আন্দোলন হৈছিল তাত অসমৰ প্ৰথম শহীদ কোন আছিল কনকলতা বৰুৱা এইটো মনত ৰাখিব কনকলতা বৰুৱাই প্ৰথম শহীদ হৈছিল নেক্সট কোৱেশ্চন ফুলগুৰি আপৰাইজিং ফাৰ্ষ্ট এভাৰ প্ৰেজেন্ট মুভমেন্ট ইন ইন্ডিয়া that occurred in middle Assam in which year ফুলগুৰি যেটো হৈছিল ফুলগুৰি থাবা বুলি কোৱা হয় এটো 1861 ত হৈছিল সনবিলাক মনত ৰাখিব ইয়াৰ পিছত 47 নম্বৰটো দি আছে by which treaty the Burmese control over Assam ended Burmese অৰ্থাৎ বাৰ্মিসকলে মানসকলে যেটো অসমৰ ওপৰত আক্ৰমণ কৰি অসমখন দখল কৰিছিল এইটো যেটো ট্ৰিটি অফ ইয়ান্দাবু ট্ৰিটি অফ ইয়ান্দাবু কাৰকাৰ মাজত হৈছিল এইটো কোৱেশ্চন আহিব এইটো ব্ৰিটিছ আৰু বাৰ্মিসকলৰ মাজত হৈছিল ট্ৰিটি অফ ইয়ান্দাবু আৰু কিমান চন হৈছিল এইটো 1826 ত ডেটটো আপোনালোক কমেন্ট কৰি জনাব ইয়াৰ পৰা কোৱেশ্চন আহে এখন গুৰুত্বপূৰ্ণ চুক্তি আছিল আৰু ইয়াৰ পিছত অসম ব্ৰিটিছৰ অধীনলৈ যাবলৈ আৰম্ভ হৈছিল ইয়াৰ পিছত 48 নম্বৰটো দিয়া আছে হুইচ ডিস্ট্ৰিক্ট ওয়াজ সেপাৰেটেড ফ্ৰম আসাম এণ্ড গিভ টু পাকিস্তান ইন 1947 অসমৰ কোনখন ডিস্ট্ৰিক্ট পাকিস্তানক দিয়া হৈছিল 1947 ক সিলেট যেটো পূৰ্ব পাকিস্তান আছিল বৰ্তমান বাংলাদেশ হিচাপে জনা যায় এটো বাংলাদেশত কৈছে এটো সিলেট
Next 49 number question to আছে who founded the Assam Association in 1903 Assam Association 1903 চনত কোনে ফাউণ্ড কৰিছিল এটো মানিক চন্দ্ৰ বৰুৱা 1903 চনত Assam Association Next question number 50 এটো last question হয় এটো পাৰ্টৰ Assam was separated from Bengal and was put under a chief commission in the year 1874 ভিডিওটো ভাল লাগিলে আপোনালোকে লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ